আৰু এই মুহূৰ্তত বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই পাপৰি আৰু এটা ব্ৰেকিং নিউজ বঙাইগাঁৱৰ পঞ্চায়ত সচিব হত্যাকাণ্ড এটা নতুন পাক ললে সুপাৰী কিলাৰ হতুৱাই পঞ্চায়ত সচিবক হত্যা কৰিছিল পত্নীয়ে পত্নীসহ মুঠ সাত অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুধনৈৰ পৰা এগৰাকী যুৱতীকো শেহতীয়াকৈ গ্ৰেপ্তাৰ কৰিছে পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ খুলখালী একক গ্ৰেপ্তাৰ কৰা হৈছে হত্যাকাণ্ডৰে জড়িত চাৰিজনক গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পাঁচ অভিযুক্তক জামিনত মুকলি কৰি দিয়া হৈছে সোধা পোছাৰ বাবে আন দুজন যুৱককো আটক কৰা হৈছে হত্যাকাণ্ডত ব্যৱহৃত গুলীসহ পিষ্টল জব্দ কৰিছে আৰক্ষীয়ে জব্দ কৰিছে বাইক আৰু চাৰিচকীয়া বাহন গোটেই ঘটনাটোৱে নতুন মূৰ ললে এতিয়া শেহতীয়াকৈ আৰু এগৰাকী যুৱতীক গ্ৰেপ্তাৰ কৰা হৈছে জানিব পৰা অনুসৰি চন্দ্ৰকান্ত দাসৰ খুলখালী এতিয়াও পত্নীৰ ভনীয়েক আৰু পত্নীক যিহেতু গোটেই ঘটনাটোৰ লগত পত্নী জড়িত হৈ থকাৰ এতিয়া উপযুক্ত প্ৰমাণ আৰক্ষীৰ হাতত আছে পত্নীয়ে চুপাৰী কিলাৰৰ হতুৱাই হত্যা কৰিছে তিনি লাখ টকা দি হত্যা কৰাইছে স্বামীক ইতিমধ্যে পাঁচ অভিযুক্তক জামিনত মুকলি কৰি দিয়া হৈছে সাত অভিযুক্তক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে আৰু গোটেই ঘটনাখিনি নাটকীয় মূৰ ললে এক্সক্লুচিভ খবৰ আমি এই মুহূৰ্তত জনাইছো পত্নীৰ নাম নীলিমা কছাৰী ঘৰ বঙাইগাঁৱত ইতিমধ্যে আজিৰ দিনটোত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে মনোজ কুমাৰ বসুমতাৰী তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে মুঠৰ ওপৰত এই সচিবগৰাকী পঞ্চায়ত সচিবগৰাকী হত্যাকাণ্ডৰ সৈতে জড়িত আছিল তেওঁৰ পত্নী মূল অভিযুক্তই হৈছে পত্নী আৰু অভিযুক্ত অৰ্থাৎ পত্নীয়ে 3 লাখ টকা দিছিল চুপাৰী কিলাৰক এই মুহূৰ্তত আৰক্ষী চকীলৈ লৈ যোৱা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁক কিন্তু হত্যাকাণ্ডৰ মটিভ এতিয়ালৈকে পোহৰলৈ অহা নাই যে কি কাৰণত হত্যাকাণ্ড সংঘটিত হ'ল নিজ স্বামীক হত্যা কৰিলে আৰু লগতে তেওঁ সংগ দিছিলে তেওঁৰ ভনীয়েকে নিজৰ ভনীয়েকেও তেওঁ সংগ দিছিলে যাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষী আৰু এই গোটেই ঘটনাটোৰ ক্ষেত্ৰত আৰক্ষীয়ে অনুসন্ধান চলাই আছিলে তদন্ত চলাই আছিলে কিন্তু আৰক্ষীয়ে মুখ খোলা নাছিলে আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত তদন্তৰ খাতিৰত একো কথাই কোৱা নাছিলে কিন্তু এতিয়া গোটেই কথাখিনি জল জল পটপট হ'ল আৰক্ষী সফল আৰক্ষীয়ে ইতিমধ্যে আটাইকেইটা অভিযুক্তকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ হাতত ক্লু পাইছিল আৰক্ষীয়ে আৰু যিখিনি ভেকু ভাওনা পত্নীয়ে সংবাদ মাধ্যমৰ আগত কৰিছিল আৰু সেয়া সকলোবোৰ এতিয়া ফুটুকাৰ ফেন আৰু জানিব পৰা অনুসৰি গোটেই কথাখিনি এতিয়া পোহৰলৈ আহিছে যে পত্নীয়ে জড়িত হৈ আছিলে স্বয়ং পত্নী জড়িত হৈ আছিলে উপানন্দ শৰ্মা আপোনাৰ পৰা জানি হয় পাপৰি এক নাটকীয় পৰিৱৰ্তন আহি এতিয়ালৈকে যি গুলীচালনা ঘটনা হৈছিলে আৰু বঙাইগাঁৱৰ কাহিদবাদ চিপনচিলা পঞ্চায়তৰ সচিব চন্দ্ৰকান্ত দাসক গুলীয়াই হত্যা কৰা হৈছিলে আৰু এই ঘটনাত অভিযুক্ত সাতজনকৈ লোকক আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰু যি ঘটনাৰ মটিভ যদি আপুনি চায় তেতিয়াহলে চাঞ্চল্যকৰ ঘটনা নিজৰ পত্নীয়ে পৰিকল্পনা কৰি নিজ ভগ্নীৰ সৈতে পৰিকল্পনা কৰি এই নিজৰ স্বামীক হত্যা কৰালে আৰু 2 লাখকৈ টকাত চুপাৰি দিলে নিজৰ পাৰিবাৰিক কণ্ডলৰ পৰিণতি দীৰ্ঘদিনীয়া কিবা কণ্ডল আছিল হয় নিশ্চয় এই সেইটো আচলতে ঘটনা আছিলে যে নিজৰ স্বামীক সন্দেহ কৰিছিলে আৰু যাৰ কাৰণে অবৈধ সম্পৰ্কৰ সন্দেহ কৰি আচলতে নিজৰ স্বামীক প্ৰতিশোধৰ কাৰণে এই ধৰণৰ কাণ্ড সংঘটিত কৰিলে আৰু উপানন্দ প্ৰতিশোধ আছিল নিশ্চয় নিশ্চয় আৰু যদি আপুনি চায় তেতিয়াহলে দেখা পাব যিসকল হত্যাকাৰী এই ঘটনাত ব্যৱহাৰ কৰিছে এই তেওঁলোকৰ এজন সম্পৰ্কীয় আছিলে নকুল বসুমতাৰী নকুল ঈশ্বৰীৰ ঘৰ চিৰাঙৰ আমটেকা আৰু তেখেত সম্পৰ্কীয় হোৱাৰ সুবাবতে তেওঁৰ জৰিয়তে এই গোটেই দলটো তেওঁলোকে যোগাযোগ স্থাপন কৰিছিলে আৰু সেইদিনাখন যিদিনা 26 জুন তাৰিখে ঘটনা সংঘটিত হৈছিলে আৰু 26 জুনৰ দিনা চাগ্ৰা নাৰ্জাৰী আৰু নকুল ঈশ্বৰী দুইজনে বাইকত উঠি আহিছিলে আৰু নকুল ঈশ্বৰী নামৰ এইজন যুৱকে শূন্য দূৰত্বৰ পৰা গুলি ফুটাই ঘৰতে উপানন্দ ঘৰতে পৰিকল্পনা চলি থাকিলে চুপাৰী কিলাৰৰ সৈতে যোগাযোগ কৰা হল ভগ্নীৰ সৈতে মিলি পৰিকল্পনা কৰিলে অথচ তেওঁ ভুকে নাপালে যে তেওঁৰ ঘৰতে তেওঁ হত্যাৰ পৰিকল্পনা ৰচা হল নিশ্চয় পাপৰি নিশ্চয় আচলতে তেওঁ ধৰিবই নোৱাৰিলে যে নিজৰ ঘৰতে সমগ্ৰ তেওঁৰ গতিবিধি লক্ষ্য কৰি থকা হৈছে আৰু তেওঁ হত্যাৰ পৰিকল্পনা চলিছে সেইখিনি ভু নাপালে আৰু 2 লাখ টকা চুপাৰি দিয়া হল সেইখিনিও গম নাপালে আৰু তেওঁৰ কাষতে বহি হত্যাকাৰী চাহ খালে 10 মিনিট তেওঁক নিৰীক্ষণ কৰিলে তেওঁ একোৱে গম নাপালে আৰু যেতিয়া তেওঁ যাব ওলাল শূন্য দূৰত্বৰ পৰা তেওঁক গুলিয়াই হত্যা কৰা হল হত্যাকাৰী তেওঁ খাই থকা হোটেলখনতে চাহ খাই আছিলে নিশ্চয় নিশ্চয় সেই 26 জুনৰ দিনাখন তেওঁ পঞ্চায়ত কাৰ্যালয়ৰ পৰা ওলাই আহি আধা কিলোমিটাৰ নিৰগত থকা চাহ দোকান এখনত
বহি চা খাই আছে আর সেই সময়তে নিরীক্ষণ খবর আছে আমার হাতত যে বঙ্গাইগাঁও আরক্ষী দুধনৈত উপস্থিত হয়েছে। আমি অকমান সেই বিষয়েও জানিব বিচারিম যদি আপনার হাতত কিবা তথ্য আছে। হয় নিশ্চয়, আজি বঙাইগাঁও জেলা আরক্ষী অধীক্ষক মোহনলাল মিনায় এক সংবাদ মেল সম্বোধন করেছিল আর কি ধরনের এই সমগ্র অপরাধ পোহরলে আনিলে, হত্যাকাণ্ডর অপরাধী সকল ধরা পেলালে সেই কথা স্পষ্ট করে কৈছে। আর যে কারিকরী দিক পর্যবেক্ষণ করে সেই ঘটনা পোহরলে আনিছে আর ঘটনার আরম্ভণির আরক্ষী অধীক্ষকজনে সমগ্র কথা বর্ণনা করেছে। আর যিগৰি নীলিমা কছাৰী আর ভগ্নী বিনিমা কছাৰী, নীলিমা কছাৰী স্বামীর সহ অভয়পুরীত থাকে আর বিনিমা কছাৰী দুধনৈত থাকে, গ্রেপ্তার করা হয়েছে। এই দুজনে আসলে মূল পরিকল্পনাকারী। আর এই পরিকল্পনা হল পুত্রই হয়তো কত গম নাপালে বা আকো আমি সেই নাটকীয় কথাখিনিলে যাম যে একেলগে চা খাইছিল হোটেল এখনত, তারপর উলাই শূন্য দূরত্ব হত্যা, গমেই নাপালে ঘরতে পরিকল্পনা, আটাইখিনি কথা আকো পাতিম। এবার আমি দুধনৈর আমার সাংবাদিক অরূপর ওসরলে যাম, যেহেতু এখন সংবাদ মেলার আয়োজন করা হয়েছিল, কি কি কোয়া হয়েছিল সবিশেষ আমাক হয়তো অরূপে জানাব পারিব। অরূপ নিশ্চয়কৈ পাপৰি, যি সংবাদ মেল আয়োজন কৰিছিলে সেয়া বঙাইগাঁৱত কৰিছিলে আৰু মোৰ সতীৰ্থ উপানন্দই সেই বিষয়ে বিতংভাৱে আপোনালোকক জনাব পাৰিব বা দৰ্শকসকলক জনাব পাৰিব। কিন্তু মই এটা খবৰ লৈ আহিছো এই মুহূৰ্তত, এই গোটেই ঘটনাটোৰ লগত জড়িত হৈ থকা এটা পঞ্চায়ত সচিবজনক গুলিয়াই হত্যা কৰা সন্দৰ্ভত যি আজি পত্নীকে ধৰি ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হল বা আটক কৰা হল, এই সন্দৰ্ভত এই যিগৰাকী সচিবৰ পত্নী আছিলে, পত্নীৰ এগৰাকী ভগ্নী দুধনৈ শিয়ালমাৰী গাঁৱত বাস কৰে বেনিমা কছাৰী, এই বেনিমা কছাৰী কিছু সময় পূৰ্বে দুধনৈ আৰক্ষীয়ে থানালৈ লৈ আহিছিল আৰু এই মাত্ৰ এই মুহূৰ্তত দেখিবলৈ পাইছো আমি বঙাইগাঁৱৰ পৰা আৰক্ষীৰ এটা দল আহি দুধনৈ থানাত উপস্থিত হৈছে। হয়তো কিছু সময় পিছতে বেনিমা কছাৰীক দুধনৈৰ পৰা বঙাইগাঁৱলৈ লৈ যোৱা হ'ব আৰু কিছু সময় পূৰ্বে যিহেতু এই ঘটনাটো আমি পোহৰলৈ আহিছে যে কিছু সময় পূৰ্বে দুধনৈ আৰক্ষীৰ এটা দল আহিছে, তেওঁ স্থায়ী ঠিকনা আছিলে দুধনৈ, তেওঁ য'ত থাকে সেয়া স্থায়ী ঠিকনা, অৰ্থাৎ এই কাণ্ডটো সংঘটিত হোৱাৰ পিছত তেওঁ কিন্তু পলায়ন কৰা নাছিলে। নিশ্চয়কৈ পাপৰি, পলায়ন কৰা নাছিলে আৰু তেখেতৰ আসল ঘৰ যদি চাওঁ আমি বঙাইগাঁও জিলাতে হয়, কিন্তু ইয়াতে তেখেতৰ স্বামীৰ ঘৰ দুধনৈ শিয়ালমাৰী গাঁৱত আৰু ইয়াতে আমি যি খবৰ লাভ কৰিছো দুই তিনিদিনৰ পৰা পঞ্চায়ত সচিবগৰাকী যিহেতু মৃত্যু হৈছিলে, মৃত্যুৰ যি সকামৰ চিঠি সেই সকামৰ চিঠি তেখেতসকলে বিলাই থকা বুলি আমি বা মানুহক দি থকাৰ খবৰ আমি লাভ কৰিছো আৰু তেনেকুৱাতে দুধনৈ আৰক্ষীৰ এটা দলে গৈ তেওঁলোকে হত্যাৰ ব্লু প্ৰিণ্ট ৰছিলে, তেওঁলোকে হত্যা কৰিলে, তাৰপিছত তেওঁলোকে সকাম পাতিছে, সকামৰ চিঠি বিলাই আছে, দুয়োগৰাকী থাকক আমাৰ সৈতে এই মুহূৰ্তত, আমি আৰক্ষীৰ ভাষ্য আগবঢ়াই লওক। अपनी सभी जाने 24 जून ऑफ हमारे यहाँ सिपिनसला जी पी सेक्रेटरी क्लोज रेंज और पूरा फायरिंग को रिप्लै किसान दुर्वृत्त ये तो मर्डर को रिसीले तार पिसोत हमी इन्वेस्टिगेशन स्टार्ट करिलु और जिमान घटना रिलेटेड विटनेसेस आसीले या गांवर मानु आसीले रिलेटिव्स आसीले हमी सभी को एग्जामिन करिलु और আমার প্যারেলালি টেকনিক্যাল অ্যানালিসিস ও ফরেন্সিক অ্যানালিসিস চলি আসলে যা কালি আমি কনফার্ম হলু কি ইয়াতে ঘটনাত পাঁচ ছজন মানুষ জড়িত আছে। কালি আমার মাল্টিপল টিমস ফর্ম করা হল, এটা টিম এডিশনাল এসপি হেডকোয়ার্টারর নেতৃত্বত কোকরাজারত গৈছিলে, সেকেন্ড টিম এসডিপিও নর্থ সলমারা নেতৃত্ব শিলংত আসলে আৰু এটা টিম ডিএসপি হেডকোৱাৰ্টাৰ নেতৃত্বত গুৱাহাটীত গৈছিলে। কালি আজি দিনত আমাৰ অপাৰেচন চলিলে, আমি শ্বিলঙৰ পৰা জ্যোতিষ দাইমাৰীক এৰেষ্ট কৰিলোঁ আৰু গুৱাহাটীত আমাৰ সাৰগা নাৰ্জৰী, মনোজ বসুমতাৰী, জুনেল দৈমাৰী এই তিনিজন মানুহ গুৱাহাটীৰ পৰা এৰেষ্ট কৰা হৈছে আৰু ডিসি জিপি সেক্রেটারির ওয়াইফ অভ্যাপুরী পর অ্যারেস্ট করা হল আর জিপি সেক্রেটারির ওয়াইফ ওর সিস্টার ই গোলপাড়ার পর অ্যারেস্ট হয়েছে। এয়া আসলে মূল কথাখিনি যিখিনি সংবাদ মেলত তেওঁলোকে ইতিমধ্যে কৈছে আৰু এইখিনি অতি গুৰুত্বপূৰ্ণ কথা, যিখিনি প্ৰয়োজন আছিলে মুহূৰ্তত তেওঁলোকে যিখিনি কথা ক'লে তাত কিন্তু হত্যাৰ মটিভৰ কথা অৱশ্যে এতিয়ালৈকে অহা নাই, কিন্তু ইতিমধ্যে উপানন্দই আমাক কৈছে যে সেয়া পাৰিবাৰিক কণ্ডল, সন্দেহ আছিলে স্বামীৰ ওপৰত, সন্দেহ আছিলে সেইবাবে ভগ্নীক লগত ললে আৰু লগত লৈ তেওঁলোকে হত্যাকাণ্ডৰ ব্লু প্ৰিণ্ট ৰছিলে, পুত্ৰ গমেই নাপালে। উপানন্দ, এই ঘটনা আচলতে নাটকীয় আৰু যেতিয়া তেওঁক গুলিয়াই হত্যা কৰা হল তেওঁ আধা ঘণ্টা পিছত সেই স্থানত উপস্থিত হৈছিল আৰু চিঞৰি চিঞৰি কিন্তু এখন নাটক ৰচনা কৰিছিলে যে তেওঁক স্বামীক আচলতে কোনোবাই হত্যা কৰিছে আৰু যিজন দু চৰিত্ৰৰ এক মহিলাৰ তেওঁ অভিযোগ কৰিছিলে আৰু দু চৰিত্ৰৰ মহিলাই তেওঁৰ স্বামীক লৈ ঘূৰে আৰু সেই
স্বামীক পরবর্তী সময়ত গুন্ডা লগাই হত্যা করেছে এনেকা ধরনের নাটক করে আছে। অর্থাৎ আন যেগুলি মহিলার প্রতি সন্দেহ আছে সেই মহিলাগুলিকে টার্গেট করে দোষারোপ করবলে চেষ্টা করেছিল সেদিন। নিশ্চয় নিশ্চয়। আর কথা উপানন্দ, এটা প্রথম প্রথম যেগুলি গ্রেপ্তার করা হয়েছিল জড়িত আছে গোটে ঘটনাটার সঙ্গে? পাপড়ির প্রথম যেগুলি পঞ্চায়েতর সভানেত্রীগুলির স্বামীক গ্রেপ্তার করা হয়েছিল সেইজনের কিন্তু গতিবিধি বর্তমান নিরীক্ষণ করে থাকা হয়েছে, তেও জড়িত আছে নে নাই কিন্তু সেয়া স্পষ্ট নহয়। কিন্তু এতিয়ালৈকে আরক্ষী কইছে এই সাতজন মূল অভিযুক্ত আর এওঁলোকে সেই নিজের পত্নীর কথা মতে আসলতে এই সমগ্র পরিকল্পনা মতে ঘটনা সংঘটিত হয়েছিল আর এইখিনি ঘটনার মূল পরিকল্পনার উদ্দেশ্য আর এওঁলোকে সেই কারণে 2 লাখ টাকার সুপারি লই এইবিলাক লাইনত থাকিব। মই অখিম আছে, অখিমৰ ওচৰলৈ যাম। অখিম, চাওক নাটকীয় আসলে যে হত্যাকাণ্ডের কথা ইতিমধ্যে আপনি উল্লেখ করেছে আর সেই হত্যাকাণ্ডের 26 জুন তারিখে যেহেতু সেই হত্যাকাণ্ডের ঘটনা সংঘটিত হয়েছিল তারপর এখন নাটক রচনা করা হয়েছিল আর অবশেষত সেই নাটক যৌবনিকা পড়বলে আগবাড়িছে। যৌবনিকা পড়ার দিকে সেই নাটক কেনো ইতিমধ্যে আজির দিন যেহেতু বরবাড়ির স্থানের পর এখন ঘরত মিস্ত্রির কামত জড়িত হয়ে থাকার সময়তে ছজনকই লোকক একেলগে দিসপুর আরক্ষী, গড়চুক আরক্ষী আর ক্রাইম ব্রাঞ্চ আর সমান্তরালভাবে বঙ্গাইগাঁওর অহা এটা আরক্ষীর দলে আসলে সেই স্থানত উপস্থিত হয়েছিল আর তারপিছতে ছজনকই লোকক একেলগে গ্রেপ্তার করেছিল, আটক করেছিল আর আটক করে দিসপুর আরক্ষী থানালে লই আহিল আর সেই আটক করে দিসপুর আরক্ষী থানালে লই অনার পিছত সোধা পোছা আরম্ভ হল। দিসপুর আরক্ষী থানার যেগুলি ডিসিপি তেখেতে আসলে সোধা পোছা আরম্ভ করলে আর সোধা পোছা করার অন্তত দেখবলে পাওয়া গেল যেগুলি জয়ন্ত কুমার বসুমতারী নামের যেগুলি লোক আছিল সেই জয়ন্ত কুমার বসুমতারী কিন্তু এই যে ঘটনা এই ঘটনার সম্পূর্ণ আসলে জড়িত আছিল এই ঘটনার মূল কাল্পিত বলে কলেও ভুল কোয়া নহব জয়ন্ত বসুমতারীক। আর সেই জয়ন্ত কুমার বসুমতারীক অবশেষত যেটা সেই সমগ্র ঘটনার সঙ্গে জড়িত থাকার উমান পালে আরক্ষী তারপরে জয়ন্ত কুমার বসুমতারীক স্বাস্থ্য পরীক্ষা করে বঙ্গাইগাঁও আরক্ষী চকীলে লই যাওয়া হয়েছে বা বঙ্গাইগাঁও লই যাওয়া হয়েছে কিন্তু তার পরিবর্তে যে আন পাঁচগী লোক আছে সেই পাঁচগী লোক কিন্তু পিয়ার বন্ধত সহি করায় যাবলে দিয়া হয়েছে। কিন্তু সমান্তরভাবে গুরুত্বপূর্ণ বিষয়টি হয়েছে যে ইতিমধ্যে এই ঘটনার ভিত্তিত আসলে বিভিন্ন স্থানের কেবাজন লোককে আটক করা হয়েছে আর তার মাজতে যদি আমি কও এই মুহূর্ত যেগী চন্দ্রকান্ত দাস সেই চন্দ্রকান্ত দাসের পত্নীক গ্রেপ্তার করেছে, সমান্তরভাবে পত্নীর ভগ্নীক গ্রেপ্তার করা হয়েছে। কিন্তু এই মুহূর্তত এই সমগ্র যে ঘটনা গুয়াহাটির ইজনের পিছন সিজনক আটক করা হল, পাঁচজনক যাবলে দিয়া হল, সেই পাঁচজনক যাবলে দিয়া কারণটি হয়েছে যে তেওঁলোকৰ সৈতে গুৱাহাটীত বাহৰ পাতি গুৱাহাটীৰ যি গাৰু বস্তি আছে সেই গাৰু বস্তিত বাহৰ পাতি তেওঁলোকে আচলতে পকা এতিয়া কথাটো হৈছে যে অসীমে যিখিনি কথা আমাক কলে তাৰে আসলে গোটেইকেইজন শ্রমিকক একেলগে উঠাই অনা হৈছিলে, তাৰে পাঁচজন শ্রমিকক বর্তমান মুকলি করে দিয়া হৈছে কারণ তেওঁলোকৰ লগতহে জয়ন্ত বসুমতারী আছিলে। কিন্তু এই গোটেই ঘটনাটোৰ মূল অভিযুক্ত পত্নী আর পত্নীর ভগ্নী, বাকিখিনি হৈছে সুপারি কিলার, তেওঁলোকক টকা দিয়া হৈছে, তেওঁলোকে হত্যাকাণ্ড সংঘটিত করেছে। গতি আরক্ষী এক প্রকার যদি আমি চাও অরূপ উপানন্দ যে যবনিকা পড়েছে নাটকখনের আর আরক্ষী সফল হয়েছে এক প্রকার। অরূপ নিশ্চয়কৈ পাপৰি, মই এই মুহূৰ্তৰ খবৰ দিব বিচাৰিম যে বঙাইগাঁৱৰ পৰা যিটো আৰক্ষীৰ দল দুধনৈলৈ আহিছিলে সেই এই মুহূৰ্তত দুধনৈ থানাৰ পৰা বেনিমা কছাৰীক লৈ বঙাইগাঁৱলৈ ৰাওনা হৈছে আৰু বেনিমা কছাৰীৰ সৈতে তেখেতৰ যিগৰাকী স্বামী অজয় বসুমতারীও লগত আছে। কিন্তু অজয় বসুমতারী কি ধরনের জড়িত আছে নে নাই সেই কথা এতিয়ালৈকে সঠিককে কব নোৱাৰি, যেহেতু আরক্ষীর তদন্তত অকল বেনিমা কছাৰীহে আহিছে দুধনৈ শিয়ালমারীত বসবাস করা আর বেনিমা কছাৰীক লৈ পেলাই এই মাত্র ইয়ার পৰা দুধনৈ থানার পৰা বঙাইগাঁওৰ আরক্ষীর দলটো রওনা হয়েছে বঙাইগাঁওলে। পড়ি অর্থাৎ কব পারি যে যেগী ভগ্নী অর্থাৎ খুলখালিয়েক ইতিমধ্যে তারপরে লই যাওয়া হয়েছে বঙ্গাইগাঁওলে বর্তমান লই গিয়ে থাকা হয়েছে। গোটে ঘটনাটা যদি আমি উপানন্দ চাও সচাক অতি নাটকীয় ঘটনা এক প্রকার বিশেষ পত্নীয়ে যধরণে এখন নাটক রচনা করলে ঘটনা আধা ঘন্টার পিছত ঘটনাস্থলীত উপস্থিত হল, তাত কন্দা কটা করলে এগারী মহিলাক গোটেখিন দুঃখ জাপি দিলে যে সঙ্গে ঘুরা পকা করেছিল, গুন্দা লগাই স্বামীক হত্যা করলে আর অবশেষত আরক্ষী সফল, আরক্ষীয়ে যধরণে অনুসন্ধান করলে সেই মর্মে জানিবা গল খুদ পত্নীয়ে সুপারি কিলার লগা হত্যা করলে স্বামীক। উপানন্দ আকো আহিছো আপনার ওসরলে, আকো জানিম আমি আটাইখিনি কথা যে সেই সুপারি কিলারে এইগৰাকী চন্দ্রকান্ত দাসর সঙ্গে একেলগে ওসরতে বহি চাহু খালে রেকি করলে তারপর শূন্য দূরত্ব হত্যাকাণ্ড সংঘটিত করলে।
হয় পাপৰি আৰু এইখিনি যি ঘটনা পোহৰলৈ আনিলে ইয়াৰ কিন্তু কৃতিত্ব আচলতে বঙাইগাঁও আৰক্ষীক দিবই লাগিব কিয়নো ঘটনাটো এনেকুৱা ধৰণৰ ঘটনা ৰূপায়ণ কৰিছিলে নাটকীয় ৰূপ দিছিলে আচলতে ধৰিব পৰা বহু কষ্ট আছিলে আৰু সাধাৰণ লোকে আচলতে ভাবিছিলে যিহেতু পঞ্চায়তৰ সভানেত্ৰীগৰাকী স্বামী তেখেত পূৰ্বত এটা অপৰাধৰ গোচৰত তেওঁ আদালতত বিচাৰাধীন হৈ আছে আৰু তেওঁ হয়তো এই ধৰণৰ ঘটনা সংঘটিত কৰিব পাৰে বুলি আচলতে সন্দেহত আহিছিলে আৰু আৰক্ষীয়ে সেই ধৰণে তদন্ত কৰিছিলে কিন্তু আৰক্ষীয়ে লগতে নিজৰ পত্নীকো আচলতে সন্দেহৰ আওতাত ৰাখি তেওঁৰো আচলতে তেওঁৰ পিছতো তদন্ত অব্যাহত ৰাখিছিলে আৰু দুটা এংগেলত যেতিয়া তদন্ত আহিছিলে আৰু শেহতীয়াভাৱে যি তথ্য প্ৰমাণ আৰু কাৰিকৰী দিশৰ পৰা যি চোৱা হল তাৰ পিছত যি ধৰণে অনুসন্ধান চলোৱা হল আমি সেই গোটেইখিনি কথা পাতিম কাৰণ আৰু জানিব লগা বহুখিনি কথা থাকিব কাৰণ অতিকৈ তাৎপৰ্যপূৰ্ণ এটা ঘটনা অতি বেলেগ ধৰণৰ এটা ঘটনা অতি ৰহস্যৰ আৱৰ্তত সোমাই পৰা এটা ঘটনাৰ কিন্তু কনক্লুজন কৰা হল আৰক্ষীৰ দ্বাৰা আৰক্ষী সফল খবৰ অব্যাহত ৰাখিম আটাইকেইগৰাকী মোৰ সৈতে জড়িত হৈ থাকিব আমি এই মুহূৰ্তত এটি বিৰতি লৈছো আৰু আৰম্ভণিতে শুনাই ল'ব বিচাৰিছো আৰক্ষীয়ে যি সংবাদমেল দিছিল সেই সংবাদমেলৰ কিছু ভাষ্য আছে আমি প্ৰথমতে আগবঢ়াই ল'ম আপুনি সবি জানে 24 জুনক আমাৰ ইয়াতে সিপেনচলা জিপি চেক্ৰেটৰীৰ ক্লোজ ৰেঞ্জৰ পৰা ফায়াৰিং কৰি পেলাই কিছুমান দুৰ্বৃত্তে এইটো মাৰ্ডাৰ কৰিছিলে তাৰপিছত আমি ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিলোঁ আৰু যিমান ঘটনা ৰিলেটেড উইটনেছেছ আছিলে বা গাঁৱৰ মানুহ আছিলে ৰিলেটিভছ আছিলে আমি সবিকো এক্সামিন কৰিলোঁ আৰু আমাৰ পেৰেলেলি টেকনিকেল এনালিচিছ আৰু ফৰেনচিক এনালিচিছ চলি আছিলে যোৱাকালি আমি কনফাৰ্ম হ'লোঁ কি ইয়াতে ঘটনাত 5-6 জন মানুহ জড়িত আছে কালি আমাৰ মাল্টিপল টিমছ ফৰ্ম কৰা হ'ল এটা টিম এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰৰ নেতৃত্বত কোকৰাঝাৰত গৈছিলে ছেকেণ্ড টিম এছ ডি পি অ' নৰ্থ চলমাৰা নেতৃত্ব শ্বিলঙত আছিলে আৰু এটা টিম ডি এছ পি হেডকোৱাৰ্টাৰ নেতৃত্বত গুৱাহাটীত গৈছিলে আৰু এক টিম আমাৰ চিৰাংগত গৈছিলে অ' চি বঙাইগাঁও নেতৃত্বত আৰু এটা টিম আমাৰ চিৰাং ফালে আৰু গৈছিলে তো কালি আজি দিনত আমাৰ অপাৰেশ্যন চলিলে আমি শ্বিলঙৰ পৰা জ্যোতিষ দাইমাৰীকো এৰেষ্ট কৰিলোঁ আৰু গুৱাহাটীত আমাৰ সাৰগা নাৰ্জাৰী মনোজ বসুমতাৰী জুনেল দৈমাৰী এই তিনিজন মানুহ গুৱাহাটীৰ পৰা এৰেষ্ট কৰা হৈছে আৰু ডি চি জি পি চেক্ৰেটেৰীৰ ৱাইফ অভ্যাপুৰীৰ পৰা এৰেষ্ট কৰা হ'ল আৰু জি পি চেক্ৰেটেৰীৰ ৱাইফৰ ছিষ্টাৰ ই গোৱালপাৰাৰ পৰা এৰেষ্ট হৈছে তেখেতৰ নাম হয় বিনিমা কোছাৰী অন দ্য ৱে আছে যেতিয়া আমি আৰু টেকনিকেল এনালিচিছ আৰু হিউমেন ইণ্টেলিজেঞ্চৰ পৰা এইটো আমি কনক্লুড কৰিব পাৰিছোঁ জি পি চেক্ৰেটেৰীৰ মাৰ্ডাৰত ৱাইফ নীলিমা কোছাৰী আৰু তেখেতৰ ছিষ্টাৰ বিনিমা কোছাৰী দুটা প্লান কৰি পেলাই তেখেতৰ এটা নেফিউ আছে মুকুল বসুন্ত মনোজ বসুমতাৰী এলিয়াছ মিউনিচন বুলি কয় তেখেতক 2 লাখ টকা কেছত দিছিলে মিউনিচন সগ্ৰমা নাৰ্জাৰী নকুল ঈশ্বৰী জ্যোতিষ দাইমাৰী আৰু জুনেল দাইমাৰী ইয়াৰ লগত মিলি পেলাই এইটো মাৰ্ডাৰটো প্লান কৰিলে আৰু ই চব এক্স এন ডি এফ বি কাৰ্ডৰ হয় 17 তাৰিখ জুনেল দাইমাৰী যে আছে 17 তাৰিখৰ পৰা ইয়াতে আহিলে ইয়াতে ৰেকি কৰিলে আৰু 3 জন যে আছিলে ই 24 তাৰিখ আৰু 25 তাৰিখ ৰেকি কৰিলে আৰু 26 তাৰিখ ই কামটো এক্সিকিউট কৰা হ'ল জুনেল দাইমাৰী ই ৱেপন 7.65 mm পিষ্টল নাগালেণ্ডৰ পৰা আনিছিলে ডিমাপুৰৰ কিনি আনিছিলে আৰু গুৱাহাটীত বেপন্তো সাগ্ৰা নাৰ্জাৰীকো দিয়া হ'ল সাগ্ৰা নাৰ্জাৰীৰ ঘৰ হয় কোকৰাঝাৰ পি এছ কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ ডটমা পি এছত হয় একদিন আগত বেপন সাগ্ৰা তাতে থ'লে আৰু ইটো কিলিং হোৱাৰ পিছত আকৌ গৈ পেলাই কোকৰাঝাৰত বেপন লুকাই দিলে আৰু তাৰপিছত চব নিজৰ নিজৰ ঠাই শ্বিলং গুৱাহাটী ৰুণিঘাটা চিৰাং চব জেগা গুচি গ'ল
আমার টিম সব মানুষ অরেস্ট করবলে সক্ষম হয়েছে আর তারপর আমি 7.65 mm পিস্টল আর 6 লাইভ রাউন্ডস অ্যামিউনিশন রিকভার করা হল। এটা পালসার বাইক যে ক্রাইমত ইউজ হয়েছিল AS-26-7826 ই তো পালসার বাইক রিকভার করা হল। এটা বোলেরো গাড়ি ওর আসলে যার পর গুয়াহাটির পর ইয়ার লোকে বোলেরো গাড়ি আসছিল তিনজন তারপর বাইক ইউজ করলে বোলেরো গাড়ি বি রিকভার করা হল অন দ্য ওয়ে আছে ই তো আমি সিজ করি মতো পিছত মোটামুটি ঘটনার সন্দর্ভত ইমান মোটিভ আছে ডিসিজ ওর ওয়াইফ সাসপিশন করেছিল তেকে তোর ইলিসিট রিলেশনশিপ লই পেলে আর তার কারণে দুটার মাজত কাজিয়া বি হয়েছিল আর এই কাজিয়া তো কাফি দিনের পর চলি আছে। আমস আমি কমরপাড়া গাঁও আছে ডোটমা পিএস কোকরাঝার তারপর রিকভারি হল বাইক যে আছে রুনিঘাটা পিএস ওর আন্ডার হয়েছিল আর বোলেরো গুয়াহাটি পর রিকভারি হয়েছে। ঘটনার দিন চারজন নিহত আছে দুজন অন দ্য স্পট আসলে দুজন অলপ কাপত আছে। চাহ দোকানত সাগরা নার্জারি আসলে আর শুট করেছে ই তো রুনিকাটা চিরাঙ্গ এটা আমার টেকনিক্যাল অ্যানালিসিস কিছু বাকি আছে ই তো আমি চাই আছো আর কিবা অ্যাঙ্গেল উলালে আমি আপনার ডিউ কোর্স অফ টাইম জানাব। থ্যাংক ইউ। সিস্টার ওর ডিসিজ ওর ওয়াইফ একেলগে মিলি পেলাই তো প্ল্যান করেছে ওর তেকে তো নেফিউ আছে মিউনিশন এলিয়াস মনোজ বসুমতারী মে মাহর পর প্ল্যান করে আসলে বহুত খিনি মানুষ আছে তার ইলিসিট রিলেশনশিপ ওর সাসপিশন করেছিল তো মানুষ নাম তো আমি কব খুঁজা নাই মূল অভিযুক্ত বলি কলে ভগ্নি আৰু তেওঁৰ পত্নী গতিকে দুয়োগৰাকীয়ে মিলি এই হত্যাকাণ্ডৰ ব্লু প্ৰিণ্ট ৰচিছিল। তেওঁলোকৰ এটাই কথা আছিলে যে তেওঁৰ কাৰোবাৰ সৈতে সম্পৰ্ক আছিল আৰু সেয়া আছিল সন্দেহ তাৰে প্ৰতিশোধৰ বাবে এই ঘটনাকাণ্ড সংঘটিত হ'ল। এয়াই হৈছে মটিভ। অৰূপ নিশ্চয়কৈ পাপৰি যি ঘটনাবোৰ আচলতে সমগ্ৰ ৰাজ্যতে সংঘটিত হ'বলৈ ধৰিছে তাকে লৈ আচলতে কিন্তু সচেতন মহল যথেষ্ট চিন্তিত হৈ পৰিছে আৰু যিটো ঘটনা আচলতে বঙাইগাঁৱত সংঘটিত হৈ গ'ল অতি নাটকীয় ঘটনা কাৰণ ঘৰতে গোটেই ব্লু প্ৰিণ্ট ৰচনা কৰা হ'ল নিজৰ পত্নী জড়িত হৈ থাকিলে পত্নীৰ ভক্তি জড়িত হৈ থাকিলে আনকি আজি আমি যেতিয়া বেনিমা কছাৰীক যেতিয়া গ্ৰেপ্তাৰ কৰা হ'ল বা আটক কৰা হ'ল সেই সময়ত আনকি ভিনদেউৰ ঢুকাইছে বুলি এইটো অঞ্চল যি আত্মীয় কুটুম আছিলে আত্মীয় কুটুমক যি সকামৰ চিঠি বিলাই আছিলে ভাবক আচলতে পাপৰি কেনেকুৱা মাষ্টাৰ প্লেন এটা কৰিব লাগিব ইমান ডাঙৰ ক্ৰাইম এটা কৰাৰ পিছতো কি ধৰণে আচলতে গোটেই ঘটনাটো পৰিকল্পনা কৰাৰ পিছতো অনুতপ্ত যেন অলপো নহয় আজি যেতিয়া আমি যদি বেনিমা কছাৰী সম্পূৰ্ণভাৱে জড়িত হৈ আছে আৰু বেনিমা কছাৰীক যিহেতু ইয়াৰ পৰা লৈ যোৱা হৈছে আৰু বেনিমা কছাৰী যেতিয়া মুখমণ্ডল আমি চাইছিলো তাত কিন্তু অকণমান অলপো আমি অনুতপ্তৰ চিন দেখিবলৈ নাপালো ভাবক যদিহে এই ক্ৰাইমটোত সম্পূৰ্ণভাৱে জড়িত হৈ আছে তেতিয়াহলে কিন্তু এটা কথা কব লাগিব বৰ্তমান সময়খিনিত দেখিবলৈ পোৱা গৈছে মানুহ ইমান অপৰাধ মূলক কিয় হৈ পৰিছে তাকে লৈ কিন্তু চিন্তিত হৈ পৰিছে আৰু গোটেই ঘটনাটো আচলতে পাৰিবাৰিক কণ্ডলৰ কাৰণে সংঘটিত হৈছে বুলি ইতিমধ্যে মোৰ সতীৰ্থ উপানন্দই জানিবলৈ দিছে আৰু গোটেই ঘটনাটো পাৰিবাৰিক কণ্ডলৰ কাৰণে সংঘটিত হৈছে বুলি এইকাৰণে কব পাৰি যিহেতু পত্নী জড়িত হৈ থাকিলে ভগ্নী জড়িত হৈ থাকিলে মানে এনেকে ধৰণে অৰূপ যে এয়া পাৰিবাৰিক কণ্ডল বহুদিনীয়া তেওঁলোকৰ সংঘাত তেওঁলোকে ঘৰত কাজিয়া পেচাল কৰিছিলে কাৰোবাৰ সৈতে সন্দেহ আছিলে বহু লোকৰ সৈতে
কে আসলে সন্দেহ কৰিছিল পত্নী কে কথা ইতিমধ্যে সংবাদ মেল যোগে জনোৱা হৈছে উপনেতা আহিছো আকৌ এবাৰ আপোনাৰ ওচৰলৈ গুটে কথাখিনি লৈ হয় আসলে পারিবারিক সম্পর্ক আর মানবীয়তার স্খলনের যে এক চূড়ান্ত নিদর্শন আসলে কব পারি আর যি ধরনের ঘটনা সংঘটিত হল আসলে মানবীয়তা চরম স্খলন ঘটা বলে কব পারি আর নিজের পত্নী নিজের ঘরের ভিতর বহি নিজের স্বামীর গতিবিধি নিরীক্ষণ করে ঘাতকক এই সমগ্র তথ্য প্রদান করেছিল আর শেষত গই এই ঘাতকে চা দোকানত বহি হত্যা করে পলাই গল আর এওঁলোকে ঘৰত বহি নিজৰ দুই ভগ্নী আচলতে এই হত্যাৰ পৰিকল্পনা ৰচনা কৰিছিলে আৰু এই পৰিকল্পনাৰ শেষত তেওঁলোকে যোগ কৰিছিলে নকুল বসুমতাৰী নামৰ এজন তেওঁলোকৰ পুত্ৰ খুটাবছা কৰিছিল নেকি আৰু কেনে কৰা যিহেতু এই সমগ্ৰ পৰিকল্পনাৰ আঁৰত আচলতে তেওঁৰ হত্যাকাণ্ড সংঘটিত হওয়ার প্রায় এক ঘন্টার ভিতরে স্টেটমেন্ট লওয়া হয়েছিল আর কি কব বিচারে সেইখিনি সোধা হয়েছিল আর যেহেতু পত্নীয়ে আসলে আরক্ষীক বিপথে পরিচালনা করি কান্দি কাটি আসলে এগারী দুচরিত্র মহিলার কথা অভিযোগ করেছিল গতি আরক্ষী এক প্রকার বিপথে পরিচালিত করেছিল গতি সেই তারপরে তদন্ত আরম্ভ করেছিল আর কোনগী মহিলার কথা কব বিচরা হয় সেই কথা স্পষ্টভাবে জানিব বিচারিছিল আর আরক্ষীয় স্টেটমেন্ট গ্রহণ করেছিল আর আমিও সেই সময় কিন্তু সংবাদ মাধ্যমের তরফের প্রতিক্রিয়া বিচারিছিল কিন্তু কান্দি কাটি সেই স্টেটমেন্ট দিয়া নাছিল কিন্তু পরবর্তী দিনাখন দিছিল কিন্তু সেই কথা নকলে কিন্তু আরক্ষীয় অকল সেই কথা তেওঁৰ কথাতে তদন্ত সীমাবদ্ধ নাৰাখি আৰক্ষী যেতিয়া তেওঁলোকক কিমান বাৰ মই আৰু এটা কথা জানিম কাৰণ এটা কথা ঠিক উপানন্দ যে গোটেই ঘটনাটো কেনেধৰণে অনুসন্ধান চলোৱা হৈছিল আৰক্ষীয়ে কিন্তু সংবাদ মাধ্যমক জনোৱা নাছিলে এইভাৱে জনোৱা নাছিলে তদন্তৰ খাতিৰত জনোৱা নাছিলে যাতে যিসকল অভিযুক্ত তেওঁলোকে যাতে পলায়ন নকৰে সেইভাৱে জনোৱা নাছিলে কাৰণ আপুনি চাওক গোটেই ঘটনাটো কেনেধৰণে বিয়পি গৈছে দুধনৈৰ পৰা ভনীয়েকক গ্ৰেপ্তাৰ কৰা হৈছে বঙাইগাঁৱতে বাৰু পত্নী আছিলে বাকী যি মূল অভিযুক্ত মূল কালপ্ৰিট যাক সুপাৰী কিলাৰ বুলি কোৱা হয় তেওঁ আছিলে ইয়াত মিস্ত্ৰী কাম কৰি বেলেগ পাঁচজনৰ লগত তেওঁ একেলগে আছিলে কোনো ধৰিবই নোৱাৰিলে যে তেওঁ এটা হত্যাকাণ্ড সংঘটিত কৰি আহিছে গতিকে যেতিয়া গোটেই এখন জাল এনেধৰণে আছিলে পৰি আছিলে গতিকে আৰক্ষীয়ে তদন্তৰ খাতিৰত কথাখিনি গাপ দিছিল কোৱা নাছিলে এতিয়া মোক এটা কথা জনাওক যে যেতিয়া আৰক্ষীৰ সন্দেহ হৈছিলে পৰিয়ালটোৰ ওপৰত পত্নীৰ ওপৰত তেতিয়া আৰক্ষী কিমানবাৰ গৈছিলে তেওঁলোকৰ ঘৰলৈ শেষবাৰ কেতিয়া গৈছিলে একবাৰৰ কাৰণে অতিরিক্ত আরক্ষী অধীক্ষক সবিতা দাসে তেওঁর পত্নীর ভাষ্য লওয়ার কারণে গৈছিলে তেওঁ ভাষ্য গ্রহণ করে দুটা দিন পূর্বে আহিছে কিন্তু তেতিয়াও তেওঁলোকে সন্দেহ হওয়া নাছিল আনকি আজি তারিখত পত্নী আসলে ভাষ্য সংগ্রহ করার বাবে গৈছিলে হয়নি হয় হয় ভাষ্য সংগ্রহ করব গেছে আর আজির দিনটো যদি চাই তেওঁর ঘরের নাম প্রসঙ্গ চলি আছে আরক্ষীয়ে কিন্তু তেওঁ গ্রেপ্তার করব যাওয়া বলে কোৱা নাই আরক্ষীয়ে তেওঁক হত্যাকারী চিনাক্ত করব লাগে বলে কই তেওঁ ঘরের পৰা উঠাই আনিছে আর যি সময়ত তেওঁর স্বামীর আত্মার সদগতি কামনা করে তেওঁ নাম প্রসঙ্গ চলি আছে ঘরত সেই সেনেকা পরিবেশের পর উঠাই লৈ অহা হয়েছে তেওঁ কৈছে যে হত্যাকারী চিনাক্ত হে করব লাগে গতিকে তেওঁ আহিব লাগে গতিকে সেই পরিস্থিতিত উঠাই আনি তেওঁক গ্রেপ্তার করা হল গতিকে আরক্ষী যে পরিকল্পনা করছে অতি নিখুঁত পরিকল্পনা করেছে আর আসলে ঘটনা ধরা অতি টান আছিল আর এনে পাঁচ ছয় ঠাইত হিচরিত হয়ে আছিল আরক্ষী একে সময়তে গোটেইখিনি ঠাইত অভিযান চলাইছে আনকি আমি জানিব পাৰিছো যে শিলংত যেতিয়া অভিযান চলোৱাৰ কাৰণে উত্তৰ হালমাৰা মহকুমা আৰক্ষী বিষয়া যেতিয়া গৈছিল তেওঁ নিশাই বঙাইগাঁৱৰ পৰা ৰাওনা হৈছিলে আৰু তেওঁ শ্বিলং গৈ উপস্থিত হৈছিলে কিন্তু নিশাই তেওঁ অপাৰেচন চলোৱা নাছিল কিয়নো আজিৰ দিনটোত চলোৱা কথা আছিল আৰু একে সময়তে চলাব লাগিব যদি কোনোবা এটা অপৰাধী যদি সেই গ্ৰেপ্তাৰ কৰাৰ খবৰ আগতীয়াকে পাই যায় তেতিয়াহ'লে বাকীসকল অপৰাধী পলাই যাব গতিকে আৰক্ষী একে সময়তে সকলোখিনিকে পাঁচ ছয় ঠাইত অভিযান চলাইছে আৰু তেওঁলোকে অস্ত্ৰ উদ্ধাৰ কৰিছে গাড়ীখন উদ্ধাৰ কৰিছে গোটেইখিনি উদ্ধাৰ কৰিছে আৰু আটাইখিনি জড়িত যিমানকেইজন লোক আছে গোটেইখিনিকে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰক্ষীৰ কিন্তু এইটো নিখুঁত পৰিয়ালটোৰে আপুনি চাওক ভগ্নী আছে তেওঁৰ পত্নী আছে আৰু এগৰাকী ভাগিনীয়েকৰ কথা কৈছে আৰক্ষীয়ে নিশ্চয় নিশ্চয় আচলতে তেওঁৰ যি পৰিবাৰ যদি পঞ্চায়ত সচিবজনৰ পৰিয়ালৰ কথা কয় তেতিয়াহলে তেওঁৰ এজন পুত্ৰ আছে আৰু স্বামী আৰু স্ত্ৰী আছিলে দুজন তিনিজনীয়া পৰিয়াল আছিলে আৰু তেওঁৰ এই যি হত্যাৰ পৰিকল্পনা কৰিছিলে তেওঁ দুমাহ আগতে মে মাহৰ পৰা তেওঁ পৰিকল্পনা কৰিছিল নিজ ভগ্নীক লৈ আৰু হয়তো এই সম্পৰ্কত কিন্তু তেওঁৰ পুত্ৰক হয়তো জানিবলৈ দিয়া হোৱা নাছিলে
घर सकाम चलते हत्या चीन लगे मूल अभिजुक्त पत्नी तरह लैसे भग्नीक एरेस्ट कर ग्रेप्तार कर হয় পাপড়ি আমি যিমান দূৰ খবৰ পাইছিলোঁ যে বঙাইগাঁৱৰ আৰক্ষী অধীক্ষকে গোৱালপাৰা আৰক্ষী অধীক্ষকৰ সৈতে কথা বতৰা পাতিছিলে এই সংক্ৰান্তত আৰু গোৱালপাৰা আৰক্ষী অধীক্ষকে দুধনৈ থানাৰ যিগৰাকী অচিক এই সম্পৰ্কে নিৰ্দেশ প্ৰদান কৰিছিলে যে এনেকুৱা নামৰ এগৰাকী মহিলা আছে মহিলাগৰাকীক উঠাব লাগে বা আটক কৰিব লাগে তেনেকুৱা ধৰণৰ এক ইনফৰমেশ্যন আহিছিলে আৰু তাৰ পিছতে দুধনৈ থানাৰ এটা দল গৈ দুধনৈ শিয়ালবাৰীত যিহেতু তেখেতসকলে বসবাস কৰে তাৰ নিজ বাসগৃহৰ পৰাই এই মহিলাগৰাকীক আটক কৰা হৈছিল আৰু লগতে যিহেতু মহিলাগৰাকী আছিল আটক কৰা হৈছিল তেতিয়া মহিলাগৰাকীৰ স্বামীও মহিলাগৰাকীৰ সৈতে আহিছিলে আৰু মহিলাগৰাকীৰ সৈতে আহি দুধনৈ থানাত এঘণ্টামান থকা মুহূৰ্ততে আচলতে তাৰ পিছতে বঙাইগাঁৱৰ আৰক্ষীৰ এটা দল আহিছিলে আৰু এতিয়াৰ পৰা প্ৰায় 20 মিনিট পূৰ্বে দুধনৈৰ পৰা প্ৰস্থান হৈছে দুধনৈৰ পৰা লৈ যোৱা হৈছে বঙাইগাঁৱলৈ আৰু পাপৰি এটা কথা মই ক'ব বিচাৰিম এইখিনি মুহূৰ্ততে আমি কিছু কথা বতৰা পাতিছিলো যিগৰাকী বেনিমা কছাৰীৰ স্বামীৰ সৈতে আমি কিছু কথা বতৰা পাতিছিলো আৰু কথা বতৰা পাতোতে আমি কিছু কথা তথ্য লাভ কৰিছিলো সেই তথ্য অনুসৰি যিগৰাকী পত্নী ঘাতক পত্নী যিগৰাকী মাষ্টাৰ প্লেন কৰিছিলে মাষ্টাৰ মাইণ্ড আছিলে সেই পত্নীগৰাকী যিগৰাকী ভগ্নী বেনিমা কছাৰী বেনিমা কছাৰীৰ সৈতে সঘনাই যোগাযোগ ৰাখিছিলে বুলি আমি খবৰ লাভ কৰিছো আনকি কালি পৰহিও ফোনত কথা পাতিছিলে বুলি আমি খবৰ লাভ কৰিছো গতিকে হয়তো গোটেই ঘটনাটো কি হল কি নহল এনেকুৱা ধৰণৰ হয়তো কথা পাতিব পাৰে সম্পূৰ্ণৰূপে গোটেই ঘটনাটো ঘটা দিনাখনৰ পৰা ৰেকি কৰাৰ পৰা অপৰাধীয়ে আটাইখিনি কথা ইতিমধ্যে জনালে আমি আকৌ কৈছো যে বঙাইগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পত্নীক দুধনৈৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পত্নীৰ ভগ্নীক আৰু গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল আন অভিযুক্তসকলক Python still no hoy oh sor suburiya sokole log